গুড মর্নিং এভরিওয়ান, আপোনালোকে নিশ্চয় গমে পাইছে অসম পুলিশৰ এ বি ইউ বি ৰানিং বৰ্তমান চলি আছে আৰু যোৱাকালি যিসকল ছোৱালীয়ে ৰানিং কৰিছে তেওঁলোকৰ মাজৰে বহু বেছিয়ে মানে পাস কৰিব পৰা নাই বিশেষকৈ ৰানিঙত। তাৰ বিশেষ কাৰণটো হয়তো গৰম হ'ব পাৰে, তাৰ বিশেষ কাৰণটো হয়তো প্ৰেক্টিচ হ'ব পাৰে, কিন্তু যিহেতু আপোনালোকৰ হাতত বহুকেইদিন সময় আছে, ইতিমধ্যে বহুতেই ৰানিং কৰা নাই বা বহুতো ইণ্টাৰভিউ অহা নাই আৰু প্ৰায় দহ দিনৰো বেছি আছে, তেওঁলোকৰ বাবে এই ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট। আপোনালোকে যিহেতু ৰানিং কৰি আছে, প্ৰেক্টিচ কৰি আছে আৰু আপোনালোকে ইণ্টাৰভিউৰ দিনা কি কৰিব, কেনেকৈ টাইম কমাব, সেইটোৰ ওপৰত বহুত বেছিয়ে গুৰুত্ব দিছে। তাৰ বাবে সবচে বেছি ইম্পৰ্টেণ্ট হৈছে প্ৰেক্টিচ, প্ৰেক্টিচ আপোনালোকে কৰিবই লাগিব। আৰু এই ভিডিঅ'টো আপোনালোকৰ বাবে এইভাবে বহুত বেছি ইম্পৰ্টেণ্ট যিহেতু মই দুইবাৰকৈ ইণ্ডিয়ান আৰ্মীত ৰানিং পাছ কৰিছো আৰু দুবাৰকৈ পাছ কৰা এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই আপোনালোকক ক'ম যে ৰানিঙৰ সময়ত আপোনালোকে কেনেকৈ টাইমটো কমাব, বিশেষকৈ কি কৰিলে আপোনালোকৰ টাইম কমিব যিদিনা ইণ্টাৰভিউ আছে। আপোনালোকক মই একদম ৰিকুৱেষ্ট কৰি কৈছো, ল'ৰা ছোৱালী সকলোৱে যেতিয়া প্ৰেক্টিচ কৰি আছে, যিমানে প্ৰেক্টিচ নকৰক কিয়, আপোনালোকে এনি টাইম জোতা পিন্ধি প্ৰেক্টিচ কৰিব। তাৰ প্ৰফিটটো হ'ল আপোনালোকৰ ভৰিত কেতিয়াও প্ৰব্লেম নহয়, মানে ভৰিত কিবা হোৱাৰ চান্স কম থাকে। বিশেষকৈ আপোনালোকে যেতিয়া ৰানিং কৰি থাকিব তেতিয়া যদি খালী ভৰি ৰানিং কৰে তেনেহ'লে হয়তো আপোনালোকৰ ভৰিত বহুত কিবা কিবি হোৱাৰ চান্স থাকে, সেইবোৰ আপোনালোকে নিশ্চয় গম পায়। কিন্তু যিদিনা ইণ্টাৰভিউ আছে সেইদিনা কি কৰিব, যিসকলৰ ফিল্ডখন ভাল মানে বিশেষকৈ গ্ৰাউণ্ডটো ভাল তেওঁলোকে জোতা খুলি ৰানিং কৰিব চেষ্টা কৰিব। সেইটোৰ কাৰণ এইটোৱে যে যিসকলে ৰানিং কৰাৰ সময়ত মানে প্ৰেক্টিচ কৰাৰ সময়ত জোতা পিন্ধি দৌৰি আছে তেওঁলোকৰ নিশ্চয় অলপ হ'লেও ৱেইট বাঢ়িছে, ৱেইট বাঢ়াৰ লগে লগে তেওঁলোকৰ টাইম অলপ কমি আছে, মানে ধৰি লৈছো কিছুমানৰ যদি 12 মিনিট লাগি আছে। আৰু যদি আপোনালোকে ইণ্টাৰভিউ দিয়া ফিল্ডখন যদি ভাল হয়, যদি জোতা খুলি আপোনালোকে ৰানিং কৰে তেনেহ'লে আপোনালোকে গেৰাণ্টি মই ক'ব পাৰোঁ 10 ছেকেণ্ড বা 15 ছেকেণ্ড আপোনালোকৰ কমিবই কমিব। সেইবাবে আপোনালোকে এটা কাম কৰিব, এতিয়া প্ৰেক্টিচ কৰাৰ সময়ত আপোনালোকে টাইম যিমানে নালাগক কিয় টাইমৰ ওপৰত গুৰুত্ব দিলেও আপোনালোকে জোতা খুলি ৰানিং নকৰিব। আৰু যিদিনা ইণ্টাৰভিউ থাকে আপোনালোকে জোতাযোৰ খুলি দিব, য'ত নেকি আপোনালোকৰ বহুত বেছি প্ৰফিট হ'ব। কিয় কৈছোঁ আপোনালোকে হয়তো গম পাইছে, মই যেতিয়া প্ৰেক্টিচ কৰোঁ আজিলৈকে মই বহুত বছৰ ৰানিং কৰিছোঁ আৰু ৰানিং কৰাৰ সময়ত মই কেতিয়াও জোতা খুলি ৰানিং নকৰোঁ, মানে যেতিয়া প্ৰব্লেম হয় সেতিয়া বেলেগ কথা, কিন্তু বিশেষকৈ মই জোতা খুলি প্ৰেক্টিচ নকৰোঁ। কিন্তু যেতিয়া ইণ্টাৰভিউ দিব গৈছোঁ দুবাৰকৈ মই জোতা খুলি প্ৰেক্টিচ কৰিছোঁ, জোতা খুলি ৰানিং কৰিছোঁ আৰু য'ত নেকি মই ৰিজাল্টটো বহুত বেছি পাইছোঁ। বিশেষকৈ মই যেতিয়া প্ৰেক্টিচ কৰি থাকোঁ তেতিয়া মোৰ 5 মিনিটৰো অধিক লাগি যায়, মানে 5:30, 5:20 এনেকৈ লাগি যায়। কিন্তু যেতিয়া মই আৰ্মি ৰেলীত যাওঁ তেতিয়া মোৰ 20 ছেকেণ্ড 15 ছেকেণ্ড কমি যায়, য'ত নেকি বহুত বেছি লাভ হয়। সেইবাবে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো বনাই দিছোঁ, যিসকলে গম পোৱা নাছিল যে ৰানিঙৰ টাইমটো কেনেকৈ কমাব, এইটো এটা বিশেষ কাৰণ ৰানিঙৰ টাইম কমোৱাৰ বাবে। আৰু আপোনালোকে ডায়েট প্লেনটো বহুত বেছি ভাল কৰিব, য'ত নেকি খোৱা লোৱাৰ ওপৰত বহুত বেছি গুৰুত্ব দিব। আৰু এইকেইদিন আপোনালোকে বাহিৰত বেছি ঘূৰা ফুৰা নকৰিব, য'ত নেকি বেমাৰ হোৱাৰ চান্স বহুত বেছি থাকে। সেইবাবে প্ৰেক্টিচ ফুল কৰক আৰু প্ৰেক্টিচ এনেকুৱা টাইমত কৰক য'ত নেকি আপোনালোকে বহুত বেছি লাভ হয়। কেনেকুৱা টাইমত দুবাৰকৈ কৰিলেও প্ৰব্লেম নাই, 3 বাৰ কিছুমানে কৰি আছে তেওঁলোকেও প্ৰব্লেম পোৱা নাই, কিন্তু আপোনালোকৰ দেহাৰ প্ৰতি গুৰুত্ব দিব। এই ভিডিঅ'টো ইমানে, যিয়ে সকলোৱে মানে নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু যদি আপোনালোকৰ কিবা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ মেছেজ কৰিব পাৰে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।